জমলাখুটি ন জমলাখুটি আপোনালোকে নিশ্চয় জানে ইয়াৰ মানে বনৌষধীয় ব্যৱহাৰ হয় হয় ইয়াৰ সাগে এই কাণ্ড কিবা কিছুমান মানে ঔষধ হিচাপে ব্যৱহাৰ কৰে হয় হয় জণ্ডিচ তাৰপিছতে মধুমেহ ডায়েবেটিছ হয় হয় সেইবিলাক ৰোগীও ব্যৱহাৰ কৰে জমলাখুটি মানে প্ৰয়োজন আৰু আমাৰ সমাজত বিভিন্ন ধৰণৰ পৰম্পৰাটো আছে গতিকে খুব এবিধ গুৰুত্বপূৰ্ণ গছ